নমস্কার শিল্পী পৃথিবী অনুষ্ঠানত আপোনালোকক স্বাগতম জনাইছো। আজি এটা নতুন বিশেষ অনুষ্ঠানত আপোনালোকক আমি আজি লৈ আহিছো। প্ৰভাত কলিতা দেৱ আছে আমাৰ লগত, বিষ্ণু শৰ্মা দেৱ আছে, লগতে আছে ময়ূৰী শইকীয়া। আজি আমি কথা পতাৰ লগতে আজি এটা আমাৰ বিশেষ মুহূৰ্তৰ দিন, আচলতে ক'ব গ'লে আন্দোলন নামৰ এটি গীত প্ৰভাত কলিতা দেৱে উলিয়াইছে। তেখেতে ভিডিঅ'ৰূপে আজি আপোনালোকৰ মাজলৈ আগবঢ়াই দিব আৰু এই চাগতে তেখেতক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আৰু কেনেদৰে আপোনাৰ গীতটি মনলৈ আহিলে আৰু গীতটিত মানুহে আমাৰ দৰ্শকসকলে কেনেধৰণৰ উপস্থাপন পাইছে অকণমান ক'ব? নমস্কাৰ, মোৰ গীতটি আজিৰ যিটো এটা দেশৰ পৰিস্থিতি সেইটো লক্ষ্য ৰাখি মই মানে আৰু এনে সৰুৰ পৰা মই ধৰক আপোনাৰ বিপ্লৱী এটা মানে মোৰ সত্তা আছে আৰু অসম আন্দোলনত মই জড়িত আছিলোঁ। আৰু সেইকাৰণে কি নাজানো মানে এতিয়া যিকোনো মানে ধৰক অন্যায় অনিয়ম অনীতি এইবোৰ দেখিলেই মানে অকণ মানে অলপ হাৰ্টত লাগে আৰু ভাল নালাগে। সেইকাৰণে মানে এতিয়া যিটো চিটুৱেশ্যন আমাৰ দেশৰ মানুহৰ প্ৰতি মানুহে গৌণবুদ্ধ নাইকিয়া হৈ গৈছে, মানুহে মানুহক অন্যায় হিংসা মানে অসভ্যালী অভদ্ৰামী এনেকুৱা হৈছেগৈ, মানে কোনো মানুহৰ যিটো সংস্কাৰ মানুহৰ যিটো মানে মানসিক মানে ভাৰসাম্য মানে হেৰুৱাৰ নিচিনা কৰিছে। সেই তাকে দেখি পেলাই মই মানে মোৰ এটা হৃদয়ত খুন্দিয়াই আছিলে মানে আৰু ইমান আন্দোলন ভাগে ভাগে আন্দোলন মানে সমস্যা কিন্তু আমাৰ এটা সমস্যা কিন্তু আমি ভাগে ভাগে সকলোৱে আমি এতিয়া আন্দোলন কৰি খালি ৰাজপথত অশান্তি এটা সৃষ্টি কৰি আছোঁ। সেইটো লৈকে মই আন্দোলন নাম দিছোঁ সেইটো কাৰণে যে আন্দোলনৰ মানে আন্দোলনক লৈ পেলাই মই কৰিছোঁ যে মানুহে কিয় ভাগে ভাগে আন্দোলন কৰিব লাগে সেইটো মানে বুজাবৰ কাৰণে মানে মানুহক সজাগ সচেতনতাৰ কাৰণে মই এই গীতটি। আন্দোলন আন্দোলন যিহেতু আন্দোলন বুলি ক'লে আমাৰ সকলোৰে মনত এটা বিশেষ ধৰণৰ জাগি উঠে আমাৰ মন। তো আমাৰ বিষ্ণু শৰ্মা আছে, বিষ্ণু শৰ্মাদেৱে গীতটি মিউজিক কৰিছিল, কেনেধৰণে কেনেকুৱা লাগে আছিলে সেই মুহূৰ্তটি যেতিয়া গানটো কাম কৰি আছিলে আপোনালোকে? তাৰমানে আচলতে এইটো বৰ সাংঘাতিক জ্বলন্ত সমস্যা আছে আমাৰ অসমৰ কাৰণে যে আমি কি কয় আমাৰ আমাৰ নিজৰ অস্তিত্বক আমাৰ অক্ষুণ্ণ ৰখাৰ কাৰণে আমি প্ৰত্যেকে তেনেকৈ আমি বহুতে দাবী কৰি আহিছোঁ। আৰু সেইটা সেইটো হৈছে কোনোবাই শালীনতা বোধেৰে আগবাঢ়ি যায় আৰু কিছুমানে মানে সেই অশালীনতা আৰু আচলতে তাৰ কোনো মানে প্ৰমূল্যবোধ নথকাকৈ মানৱীয় প্ৰমূল্যবোধ নথকাকৈ তেনেকৈ কাম কাজবিলাক কৰি আচলতে বহুত ৰাইজক আমাৰ সমাজক ব্যতিব্যস্ত কৰি ৰাখে, যাৰ কাৰণে আমাৰ কি হয় যে সামাজিক শৃংখলতাটো মানে সেই বিশৃংখলতাই মানে বাস লয়, যাৰ ফলত আমি আচলতে কি হয় আমাৰ যিটো সামাজিক জীৱন আমাৰ ব্যস্ততা তাৰ পৰা আমি সকলোৱে আচলতে আমি ব্যাহত হওঁ। চ' কথাটো তেনেকুৱা, সেইটো কাৰণে আচলতে আপোনালোকে দেখিছে ঠিক এই লকডাউনৰ আগত আমাৰ যিটো আমাৰ কেব কা এইবিলাক যে আমাৰ ইমানখিনি আমাৰ মনৰ বুলি নাই মানুহখিনি এক নম্বৰ কথা। আমি যদিও মানে অসমীয়া জাতি এটা কিমান গৌৰৱময় জাতি আমাৰ কিমান আমাৰ আমাৰ ইতিহাস আছে আমাৰ যদি মিশ্ৰিত সংস্কৃতি আমাৰ যিটো এটা ইতিহাস সেইটো সঁচাকৈ খুব সাংঘাতিক কিন্তু আমাৰ মানুহৰ মনৰ মিল নাই। এই কথাবিলাকৰ কাৰণে আচলতে প্ৰত্যেকে নিজৰ মানে নিজৰ মানে দাবী সাব্যস্ত কৰিবৰ কাৰণে এই আন্দোলনমুখী হৈছে, যাৰ কাৰণে আমি সকলোৱে আচলতে বহুত বেছি পৰিমাণে আচলতে আমি ক্ষতিগ্ৰস্ত হৈছোঁ। কিন্তু এতিয়া দাদাৰ মানে দাদাৰ কথাটো মই ক'বলৈ লাগিব যে দাদা আচলতে সঁচাকৈ বহুত চিনচিয়াৰ এগৰাকী আৰ্টিষ্ট। চ' সেইটো কাৰণে মই কেৱল এই আন্দোলন মৃত্যু বুলি নহয় আজি তেখেতৰ লগত মই আজি যোৱা বিগত অলমষ্ট 10-12 বছৰ মই কাম কৰি আছোঁ। দাদাই তেনেকৈ গান লিখে মই মিউজিক কৰোঁ, তাৰপিছত দাদাৰ ভিতৰত সেই কথাবিলাক বুজি পোৱা যায় যে আচলতে আমাৰ যে এই যে বিশৃংখলতা এই বিশৃংখলতাবিলাক আঁতৰাবৰ কাৰণে আমি প্ৰত্যেকেই কিন্তু প্ৰত্যেকৰে দায়বদ্ধতা আছে। আপুনি যেনেকৈ এগৰাকী ৰিপৰ্টাৰ হিচাপে আপোনাৰ দায়বদ্ধতা আছে যে আপুনি সঁচা ছবি এখন ৰাইজৰ আগত দাঙি ধৰিব লাগিব, আমাৰ শিল্পীসকলৰ আমাৰ দায়বদ্ধতা আছে যে আমি আচলতে এই অন্যায় অবিচাৰৰ কাৰণে মাত মাতিব লাগিব। কেনেকৈ আমি আমি একদম হাতত জাতি জমলৈ নহয় আমাৰ কণ্ঠ আছে আমাৰ শব্দ আছে আমাৰ ভাষা আছে হয়নে, আমি সেই ধৰণে সেই আমাৰ তাকেই আমি অস্ত্ৰ হিচাপে লৈ আমি তেনেকৈ আগবাঢ়ি যাব লাগিব। সেইকাৰণে আচলতে মই প্ৰভাত দাক মই ধন্যবাদ জনাম কাৰণ প্ৰভাত দাই প্ৰতিটো এই এনেকুৱা কিবা তেনেকুৱা ইছ্যু থাকিলে সদায় কিবা এটা গান লিখে আৰু মোলৈ ফোন কৰে দেই, প্ৰথম দিন মোলৈ ফোন কৰে বিষ্ণু এই নহয় বুজিছা এই হ'ব পৰা নাইহে কৈছোঁ কি হ'ল দাদা এই নক'বা আৰু বুজিছা এইবিলাক মানে এইবিলাক দেখি দেখি একদম হেৰি লগাই আছে মই গান এটা লিখি দিলোঁ নহয় কৈছোঁ হয় নেকি তেতিয়া আহি যাব তেতিয়াহ'লে ষ্টুডিঅ' গান এটা লিখিছে যদি আহি যাওঁ
সেই ধরনের নতুন নতুন গানের সৃষ্টি হয় আর ঠিক সেই ধরনের এই আন্দোলন গীতটি তারমানে এই কথাটা একদম খুব ভালকে প্রকাশ পাইছে। তারপরে আমি কি হয় আমি কিছুমান ধরকম এটা আপনি একগী রিপোর্টার মহাজন আপনার আমি সেই রিপোর্টার হিসাবে আপনার আমি একটা বেলেগ ধরনের মর্যাদা দিছো, একটা সক্রিয় মর্যাদা আছে আপনার লগত। তো এটা আমার কি হয়েছে যে সকলে তারমানে কথা বার্তা সকলে নাচি জুম লৈছে, সকলে ঢাল দুরাল লৈছে, কোনো শিল্পী নয়, কোনো হেৰি নয়, মানে সকলে এনেকুৱা আছে। এটা নেতা আগতে রাজনীতি রাজনীতিত আমার মানুষখিনি মানে যাওয়া যেখানে আসে আমার আমার শিল্পী সকল হয়তো কোনোবা এটা জায়গা অল্প এনেকুৱা আছে যে অল্প সদায় শিল্পী সত্তাটাকে বজায় রাখে। এটা মানে কি হয়েছে নিজকে তারমানে নাজানো এই মানে উত্থান অধপতন, হ্যাঁ মানে উত্থান বুলি আসলে মানে নাভাবো যে আসলে আমার শিল্পী সকল যেটু মরম দিয়ে রাখছে সেইটো সঁচাকে মানে একেবারে তুঙ্গ। সেই তেনেকুৱা এগৰাকী ব্যক্তি যদি রাজনীতিকরণ রাজনীতি যদি যায় জড়িত হয়ে যায় একদম মানে সক্রিয় রাজনীতি তেতিয়া মই সদায় দেখিছো আসলে তেওঁলোকে বহুতখিনি আসলে তেওঁলোকৰ দিগদাৰে হয় আর তেওঁলোকে আসলে আমার এই নীতিগত কথা থাকে সেই নীতিগত কথাখিনি তেওঁলোকে হয়তো বুঝি নাপায় সেই ধরনের আসলে খাম খেয়ালি এইবিলাকৰ সৃষ্টি হয় তেনেকুৱা কথা। সো সেইকাৰণে আমাৰ দাদাৰ গীতটোৰ কাৰণে মই সঁচাকে মানে তেখেতক ধন্যবাদ জনাইছো যে এনেকুৱা সদায় লিখি যাওক এইদরে প্রভাত করি যাতে আমার নতুন নতুন গীত উপহার দিয়ে যাব যেদরে আন্দোলন লই আন্দোলন লই দিয়া গীত লগতে আছে আমার মূল প্রক্রিয়া কি কব আপনি প্রথমতে মই ধন্যবাদ দিম আসলে ইমান এটা সুন্দর গীতর লগত মই জড়িত হব পাইছো আর এই অনুষ্ঠান আসো আর আসলে একটা কথা কব লাগবে যে আন্দোলন শব্দটি শুনার লগে আসলে আমার গার নোম শিয়রি যায় আর তেনে একটা শব্দ শুনার লগে আসলে কি সৃষ্টি কি আসলে সাংঘাতিক একটা সৃষ্টি হব লাগবে তেনেকুৱা এটা আর যেদিন আসলে মই দাদার পর গীতটি শুনেছো সেইদিন শুনার পিছত আসলে মোট গার নোম তো শিয়রি গেছে মো খুঁজিছো আপনি যে এই শব্দবর্তি আছে গোটেখিনি মোর আপনি গোটেখিনি লিখিছে লিখা মোর মই ভাবছো মিউজিকও ইমান সুন্দর উপস্থাপন তাকে ভাবি নয় আর আসলে গীত আমি সকলে শুনো বা গাও কিন্তু যে ধরনের গীতে আমার মূল কারণ শিয়রিছে তার মানে মূল অন্তর আত্মাত চুব পারিছে গীতটি সেইটা বহুত ডর কথা আর দাদাক আমি সরপরাই তখন নাম শুনে আইসো তখন খুব ভাল ঢোল বজায় আর পুরোনা বিহুখিনিও খুব সুন্দরকে গায় আছে গতি দাদার পর শিকিবলীয় বহুতখিনি থাকে যেহেতু আমি নিজেও গীত গাও গতি তেখেতসকলে যদি এনেকুৱা ধৰণৰ কাম কৰে আচলতে আমি তেখেতসকলৰ পৰা উৎসাহ পাওঁ আচলতে আৰু মই এই সুযোগতে বিষ্ণুদা লগতে প্ৰভাত দা আৰু সকলোকে এই টীমটোৰ জড়িত সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ইমান ধুনীয়া আচলতে গীত আপুনি আমাক উপহাৰ বুলি কওঁ উপহাৰ দিছে আৰু এইটো উপযুক্ত সময় আচলতে এনেকুৱা ধৰণৰ গীতৰ পৰা আমি অনুপ্ৰেৰণা পাওঁ আৰু আগন্তুক দিনবোৰতো আশা কৰোঁ যে আপুনি এনেকুৱা সুন্দৰ সুন্দৰ গীত কৰি যাওক আমি উৎসাহ পাওঁ আৰু লগতে আচলতে লিখনিবোৰ আচলতে ইমানেই ধুনীয়া যে আচলতে মই ভাবোঁ প্ৰতিজন আপোনালোকে ব্যক্তিয়ে সজাগ হওক সচেতন হওক আৰু গীতটোৰ লগত আচলতে আপোনালোকে শুনিলে গম পাব যে কিমান সুন্দৰ আচলতে উপস্থাপন। সো মোৰ ফালৰ পৰা এইখিনি ক'ব লগা আছে বিশেষ নকওঁ আৰু দাদাহঁতে খুব ধুনীয়াকৈ সুন্দৰকৈ কৰিছে আশা কৰোঁ এনেদৰে আৰু ভাল ভাল কাম কৰক আশা থাকিল। যিহেতু গীতটি আমি নুশুনিলে নহ'ব প্ৰভাত কলিতা দেৱৰ মুখেৰে আৰু গীতটো আমি শুনি ল'ম তাৰপিছতে আমি গীতটি আমি উপভোগ কৰিম এবাৰ গাই দিলে ভাল লাগিব গীতটো ঠিক আছে। আন্দোলন আন্দোলন ভাগে ভাগে আন্দোলন যেন জাতীয়তাবাদৰ প্ৰতিযোগিতা ও যেন জাতীয়তাবাদৰ প্ৰতিযোগিতা তার নেতা হওয়ার আখরা
আগবাড়ি যাব
ইমান ধুনীয়াকে কৃষক শক্তি কৃষকক লৈ কেনে, কিন্তু আজিকালি এতিয়া আৰু মানে মানে কবলে নাযাওঁ, কিন্তু এতিয়া মানে আচলতে কৃষক বুলি ক'লে আৰু অলপমান বেলেগ ফালে গুচি যায়, মানে কৃষকে এতিয়া চব মানে মই দেখিছো যে বহুত কৃষক নেতাই এতিয়া বহুত বেলেগ বেলেগ ধৰণে মানে মাত মাতি আচলতে কেতিয়াবা অলপ তেনেকুৱা হেৰি হৈছে, কিন্তু কথাটো তেনেকুৱা যে প্ৰত্যেকে প্ৰত্যেকৰ নিজৰ ফিল্ডত ধুনীয়াকে সুন্দৰকে আমাৰ যিটো মানৱ ধৰ্ম পালন কৰি গ'লে সঁচাকে আমাৰ পৃথিৱীখন আমাৰ ধৰাষ সৰ্বাংগ সুন্দৰ হ'ব। বিশ্বাস কৰা মানে এইটো মই বুলিয়ে নহয় প্ৰত্যেকজন অসমীয়াৰ কাৰণে আচলতে গৌৰৱৰ কথা, আমাৰ অসমীয়া জাতিটো ইমান শালীনতা বোধেৰে আগবাঢ়ি যোৱা জাতি, সাংঘাতিক শালীনতা বোধ আছে আমাৰ। মই মানে ভগৱানৰ কৃপাত আমাৰ ভাৰততো মই গোটেইখন ৰাজ্যৰ পৰাই ঘূৰিছো, চব মই দেখিছো দেই, মানে বেলেগক মই দোষাৰোপ নকৰোঁ, কিন্তু মানে কি আমাৰ যেন আমি যেন খুব মানে কথাষাৰ ক'ৰবালৈ যায় ইমান সুন্দৰকে, মানে কিছুমান ভাষাত আপোনাৰ এনেকুৱা আছে যেন আপোনাৰ গালিহে পাৰিছে তাৰমানে শব্দটোত, হা সাংঘাতিক ফ'ৰ্চ আছে এই ধৰণৰ কথা তেওঁলোকে, তাৰমানে এতিয়া মই মুম্বাইত আজি বহুত বছৰ আছোঁ, মই তাতে ছাউণ্ড ইঞ্জিনিয়াৰিং কৰা মুম্বাইত থাকি তাতে মই এটা এটা ষ্টুডিঅ' ছেট আপো কৰিছোঁ, এই মানে সেই সেই ঠাইত তাৰমানে মানে আচলতে পেটৰ সংগ্ৰাম চলি থাকেতো, সেইকাৰণেও আচলতে চাগে মানুহবিলাকৰ মানে সেই মানে এটা সাংঘাতিক এটা মুখত সদায় যেন মানে খং ভাৱ ৰাগ ভাৱ এইটো সদায় থাকে, মই গুজৰাটত দেখিছোঁ তেনেকুৱা কথা দেখি, কিন্তু আমাৰ কিন্তু অসমীয়া জাতিটো সঁচাকৈ বহুত শালীনতা বোধ আছে, এই এইবিলাক সদায় উতুত থাকক আমি সদায় তেতিয়া ঝিলিকি থাকিলে নষ্ট হৈ যায়, সেই আমি সকলো একত্ৰিত হ'ব লাগিব আৰু আমি একতাৰ দোগেৰে সকলো আগবাঢ়ি যাব লাগিব ক্ষেত্ৰতে। যিটো মৰুকীয়া আছে মৰুকীয়া গীতৰ সৈতে জড়িত সংগ্ৰহ জড়িত হৈ আছে বহুদিন ধৰি, আপোনাৰ পৰাও আমি গীত শুনিব বিচাৰিম যিটো আজি গীতৰ লগতে আমি কথা পাতি আছোঁ। যিহেতু দাদাহঁতে আন্দোলনৰ কথাই কৈছে, আজি দুবছৰ আগতে মোৰ এটি নিজৰ পাৰ্চনেল ফেভৰেট হয় খুব ধুনীয়াকৈ মিউজিক কৰিছিলে মোৰ দাদা দীপকেশ বৰগোহাঁইয়ে, আৰু মই কণ্ঠদান কৰিছিলোঁ ৰেকি বুলি লিখিছিলে, মই মিউজিক মানে ভিডিঅ' হিচাপে লঞ্চ কৰিছিলোঁ, মোৰ এটা ইউটিউব চেনেল আছে ময়ূৰী শইকীয়া, আৰু আপোনালোকে মোৰ আটাইবোৰ গীত আচলতে সেই ময়ূৰী শইকীয়া ইউটিউবত গ'লেই যদি চেনেলটোত দেখা পায় তাতে ছাবস্ক্ৰাইব কৰিব, চেনেলটোত গোটেই গানখিনি উপলব্ধ আছে। চ' তাৰে মূল্যাংকন মই যিহেতু আমাৰ আন্দোলনৰ এনেকুৱা ধৰণৰ গীতৰ কথাই কৈছে গতিকে সেনপাতি গীতেই মই বনাইছিলোঁ মোৰ ভাল লগা গীতটো দেশপ্ৰেমমূলক, সেই গীতটো অকণ স্বদেশতে স্বদেশী হ'ব নেকি বিদেশী, আনে কাঢ়ি খাব নেকি ভঁৰালৰে ধান, ঘৰতে গৃহস্থ হ'ব নেকি বিদেশী, আনে কাঢ়ি খাব নেকি ভঁৰালৰে ধান, তিহিতি ঐ তিহিতি বাজিবনে পেপাতি, থাকিবনে আদৰৰ বিহুতিৰে মান, ও মই নাভাবো যে নিশেষ হব, নিশেষ কিয় নহয়, কাৰণ চাওক আজি যেনেকে আজি আপুনিও ঠিক তেনেকৈ চাব যাওঁ আমাৰ সকলো অসমীয়া মানুহখিনি হওক বা সকলোৱে আমি ইংৰাজী মাধ্যমটোকে আগবাঢ়ি লৈছোঁ, সেইবিলাক অসমীয়া মানে বহুতে কয় যে ইংৰাজী স্কুলত দিছে, সেইটো সেইটো হিচাপত আমি চাব গ'লে কি আমি অসমীয়াটো পাহৰি যাম, সেইটো সেইটো এটা বেলেগ ইচ্যু হৈ যাব, মানে কিন্তু আচলতে কি জানে ছাৰ মই এটা ভাবোঁ যে ল'ৰা ছোৱালীক
ইংলিশ মিডিয়ামত পঢ়ালেই যে আমাৰ কলা সংস্কৃতি নষ্ট হ'ব সেইটো আমাক আমি কেতিয়াও নহ'ব কাৰণ আমাৰ আমাৰ ঘৰুৱা শিষ্টাচাৰৰ কথা একদম ভুল ধাৰণা একদম ভুল ধাৰণা কাৰণ আমি আজিও আজিও বাপুতি শাসন আমাৰ যেতিয়া বিহুৰ কথা কওঁ বিহুৰ কথা কওঁতে আজিও আমি আমি অগ্ৰজজনক আমি সেৱা সন্মানবোৰ এখন বিহুৱান যাচো নহয় জানো ঠিক তেনেকে অনুজয়ে আমাক আমাৰ পৰা সেৱা লয় আমি আশীৰ্বাদ দিওঁ সেই ধৰণৰ আমাৰ যিবিলাক মানে আমাৰ স্বকীয় আমাৰ যিবিলাক সেইবিলাকতো কোনোদিন ম্লান যোৱা নাই গতিকে অসমীয়াটো আমাৰ নিজৰ তেজত নিজৰ মনত নিজৰ দেহত সোমাই আছে গতিকে জীয়াই ৰাখিব পৰাটো আমাৰ নিজৰেই ডাঙৰ কথা কিন্তু কোনোবাই ব্যক্তিগত মই নাজানো বা সেইটো আচলতে দেখাইহে আচলতে কিন্তু সেইটো কোনো মিছা কথা যে ইংৰাজী মাধ্যমত পঢ়িলে বা অসমীয়া কেনেকুৱা একো নাই আচলতে আমি কেনেকে শিক্ষা লৈছো ঘৰখনৰ পৰা কেনেকে শিকিছো সেইটোহে ডাঙৰ কথা আছিলে কথা এটা কওঁ দেই যোৱা বছৰ মই মানে বিশেষ কাৰণত মই ইউৰোপত আছিলো বিশেষকে মাঘীয় সময়ত দেই ইউৰোপত থাকোঁতে মানে ঠিক মাঘ বিহুৰ মানে ঠিক উৰুকাৰ দিনাখন মই আছিলোঁ তেতিয়া আপোনাৰ এইখন হেৰি ইটালীৰ ৰোমত হা ইটালীৰ ৰোমত তেনেকৈ মোৰ মানুহজনী তাত তাই তাতে মানে পঢ়া শুনা কৰি আছে তাতে পাছত আমি এখন মানে বাংলাদেশ আমি বজাৰত গৈ তাৰ পৰা আমি চিৰা আনিছোঁ গুড় আনিছোঁ চিৰাৰ গুড় আনিছোঁ মিছা কৰক পিঠা পাবলৈ টান সেইটো আৰু মিছাকৈ নকওঁ পিঠা পাবলৈ দিগদাৰ কিন্তু চিৰা গুড় দৈ এইকেইটা বস্তু পায় একদম এইটো তাতেও তেওঁলোকে গাৰ্ড বুলি এইটো তাতে থাকে তেওঁলোকৰ মানে ইটালিয়ানখিনিও মানে মিল্ক প্ৰডাক্ট খুব তেওঁলোকে মানে খায় চ' আমিও ঠিক তেনেকৈ সেই মানে চিৰা গুড় দৈ তেনেকৈ লৈ আমি তাতেও আমি আচলতে বিহু পাতিছোঁ কথাটো তেনেকুৱা আমি কেনেকৈ পাহৰিম সেই কথা যে আচলতে আমি ক'ত থাকোঁ কি কৰোঁ কি কৰোঁ কি ভাষাৰ লগত আমি আমি সদায় ডিল কৰোঁ সেইটো একো মাইনে নাৰাখে আমাৰ আমি আচলতে আমাৰ আমাৰ সত্তাত আছে ন আমাৰ যিটো সত্তাত আছে যে আমি অসমীয়া গীত শুনিলোঁ কথাও পাতিলোঁ এইটো সময় আমাৰ খুবেই কম সময় আমি ধৰি ৰাখিব নোৱাৰোঁ যিহেতু আমি সামৰণি মাৰিব লাগিব সকলোকে ধন্যবাদ জনাইছোঁ এনেদৰে আপোনাৰ ভৱিষ্যতলৈ আমি ভাল ভাল গীতৰ উপহাৰ পাম সকলোৰে পৰা তাই আশা কৰিছোঁ ইয়াৰ লগে লগে আমি আমাৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ